কিন্তু আৰু বহুতবিলাক কাম আমাৰ বিভাগসমূহে কৰি আছে মই ভাবোঁ যে তাৰ এটা সম্যক আলোচনা কেতিয়াবা আমাৰ বিধানসভাত হ'ব লাগে মই দুটা কথা উল্লেখ কৰিছোঁ যে এই বছৰ যি ৰিক্ৰুইটমেণ্ট হৈ আছে অৰ্থাৎ দহ মে' তাৰিখে যি শিক্ষকৰ নিযুক্তি হ'ব দহ মে' তাৰিখে যি হেল্থ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব দহ মে' তাৰিখে যি পুলিচৰ নিযুক্তি হ'ব দহ মে তাৰিখে যি থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ নিযুক্তি হ'ব প্ৰথমবাৰৰ বাবে অসমৰ চাহ বাগিচাত বা আদিবাসী সমাজৰ বাবে আমি তিনি শতাংশ চাকৰি পোনপটীয়াভাৱে ৰিজাৰ্ভেশ্যন কৰিছো যিটো এটা ঐতিহাসিক কথা অৰ্থাৎ আজি যে পঞ্চাছ হাজাৰ যদি চাকৰি হয় তিনি পাৰ্চেণ্ট চাকৰি ডিৰেক্টলি মেৰিটত যি পাবতো পাবই মেৰিটত পোৱাৰ উপৰিও অ' বি চি হিচাপে যি পাব পাবই এইখিনিৰ উপৰিও তিনি পাৰ্চেণ্ট চাকৰি ডাইৰেক্টলি আমাৰ আদিবাসী আৰু চাহ জনজাতি সম্প্ৰদায়ৰ লোকৰ বাবে আমি সংৰক্ষণ কৰিছোঁ এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত ই এটা ঐতিহাসিক ঘটনা যিটো আমি আগতে কেতিয়াও চিন্তা কৰিব পৰা নাছিলোঁ ইয়াৰ পিছত আপুনি অধ্যক্ষ মহোদয় জানে যে আমাৰ ৰাজ্যত এশখন হাইস্কুল প্ৰথমবাৰৰ বাবে আমি চাহ বাগিচাত স্থাপন কৰিছোঁ অসমীয়া মাধ্যমৰ স্কুল বহুতে স্কুল বন্ধ কৰা বুলি কৈ থাকে স্কুল খোলা খবৰবিলাক যি কাৰণেতে নহওক শিৰোনামাত নাহে এশখন স্কুল আজি আমি চাহ বাগিচাত খুলিছোঁ আৰু অসমীয়া মিডিয়ামত খুলিছো বহুতে মাধ্যমৰ কথাও কয় আমি অসমীয়া মিডিয়ামত খুলিছো আৰু অসম্ভৱ ষ্টুডেণ্ট হৈছে হাইস্কুল স্থাপনৰ কামত আগবাঢ়িছো যোৱা কেইদিনমান আগতে আমাৰ নিউজ চাৰ্কুলেট হৈছে অমুক অমুক স্কুল বন্ধ কৰিছে চৌষষ্ঠিখন স্কুল

য'ত নেকি অকল বাগিচাৰ ল'ৰাই পঢ়িব দহখন নতুন অসমত আমি ডিগ্ৰী কলেজ কৰিম বাগিচা লৰাই বুলি ক'লে দাঁতি কাষৰীয়া নন টি ষ্টেট ল'ৰাই পঢ়িব আমি একেবাৰে জাতিগত পাৰ্থক্য কৰা নাই কিন্তু চাহ বাগিচাৰ ভিতৰত আমি দহখন নতুনকৈ কলেজ কৰিব গৈ আছো যিটো এক্সক্লুচিভলি টি গাৰ্ডেন ডমিনেটেড এৰিয়াত আৰম্ভ হ'ব এই কথাবিলাক আগতে কোনেও চিন্তা কৰা নাছিল

এটা আমি ঐতিহাসিক সিদ্ধান্ত লৈছোঁ ইন প্ৰিঞ্চিপল কেনেকে ৰূপায়ণ কৰিব লাগে তাৰ এটা এক্সপাৰ্ট কমিটি আমি কৰিছো ইমান সহজ কথাও নহয় কৰিব যাওঁতে সময় লাগিব কিন্তু আমি ইন প্ৰিঞ্চিপল মন বান্ধি লৈছো যে চাহ বাগিচাৰ লাইনৰ মাটিখিনিৰ মালিক আমি বাগিচাৰ শ্ৰমিকৰ পৰিমাণত যিমান লাইন আছে আছাম টি কৰ্পৰেশ্যন দি অহা বছৰ আমি আৰম্ভ কৰিম যিহেতু এইখিনি আমাৰ ল' হেঙিং ফ্ৰুটছ বুলি কয় যিখিনি আমি লগতে কৰি দিব পাৰোঁ আমি চাহ বাগিচাৰ শ্ৰমিক যি লাইনত আছে এই লাইনৰ মাটিৰ মালিক বাগিচাৰ মালিক তেওঁলোকৰ পৰা আমি আনি বাগিচাৰ মালিকক পৰা আনি মই আমাৰ তিতাবৰ সমষ্টিৰ বিধায়কো বাগিচাৰ মালিক মই অনুৰোধ কৰিম যেন আপোনালোকে দান কৰি দিয়ে আৰু মই সকলোকে অনুৰোধ কৰিম যে আমি যেতিয়া এই চাহ বাগিচাৰ মাটিৰ মালিক লাইনৰ মালিক আমি বাগিচাৰ শ্ৰমিকক কৰিব পাৰিম তেতিয়া লাইনখিনি আমি পঞ্চায়ত হিচাপত আজি বোলে চলাৰ লাইট কালি বোলে ৰাস্তা কালি বোলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আপুনি কোৱাৰ দৰে আমি ইয়াক এটা কলনীলৈকে আমি ৰূপান্তৰ কৰিব পাৰিম কিন্তু বাগিচাৰ মালিকৰ হাতত থকালৈকে আমি কেতিয়াও নোৱাৰো নৱেম্বৰ মাহত আশা কৰো কিমান টকা খৰচ হ'ল কি হ'ল সেইবিলাকলৈকে নগৈ পেলাই আপোনালোক সকলোৱে আহিব নৱেম্বৰ মাহত আমি সৰু সজাই ষ্টেডিয়ামত আমি আঠ হাজাৰ ঝুমুৰ নৃত্য ছোৱালী ঝুমুৰ গোৱা ল'ৰা ছোৱালীৰে আমি ইয়াত ঝুমুৰ প্ৰদৰ্শন কৰিম ন হাজাৰ ছোৱালী একেলগে ঝুমুৰ প্ৰদৰ্শন কৰিব আমি বিশ্ব মানচিত্ৰত ঝুমুৰ লৈ যাম তাৰ পিছত আমি কোকৰাঝাৰত আমি আমাৰ বাগৰুম্বা নৃত্যৰ ওপৰত আমি কাম কৰিব গৈ আছো চাহ বাগিচাক ইমান ফ'কাছ আগত কেতিয়াও দিয়া হোৱা নাছিল এই বছৰ আমি নশখন চাহ বাগিচাক লাইনৰ ৰাস্তা বনাবৰ কাৰণে নশ কোটি টকা অনুমোদন দিছো কেতিয়াবা কেতিয়াবা আপোনালোকে গৈ কৈছে যে মই আনিছো লগত কব যে মুখ্যমন্ত্ৰীৰো অলপ চলপ ক'ৰবাত কবাত বৰঙণি আছে বুলি আমাৰ যোৰহাটৰ সংসদসকলে গৈ কৈ দিয়ে তিতাবৰ বিধায়কে কৈ দিয়ে আমি আনিছো বুলি মই কৈছো আপোনালোকে আনিছে আপোনালোকৰ সমান প্ৰতিযোগিতা কৰাৰ মোৰ সাহসো নাই মই ৰাতি সৰু মানুহ কিন্তু লগত কৰবাত যেন ময়ো অলপ জোৰটো দিছো সেইটো অলপ কৈ দিব নহলে অসুবিধা হৈ যায় যি নহওক ইয়াৰ পিছত আজি জল জীৱন মিছনৰ স্কীম প্ৰত্যেকখন চাহ বাগিচাত কৰা হৈছে এইবাৰ এটা খুব ডাঙৰ আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা সহায় পালো বাগিচাৰ স্কুল আৰু বাগিচাৰ হস্পিটেল খিনিক ঠিক কৰিবৰ কাৰণে মোদী ডাঙৰীয়াই এহেজাৰ কোটি টকা অসম আৰু পশ্চিমবংগৰ কাৰণে দিছে তাৰে চাৰে সাতশ কোটি টকা বা সাতশ মই একজেক্ট মনত নাই সাতশ কোটি টকা স্পেচিয়েল টু অসম তিনিশ কোটি টকা পশ্চিম বংগৰ কাৰণে সাতশ কোটি টকা অসমৰ কাৰণে ইয়াৰ ফলত বাগিচাৰ হস্পিটেল বাগিচাৰ এম্বুলেঞ্চ বাগিচাৰ স্কুল এইখিনিত আমি এটা নতুনকৈ অলপ এক হাজাৰ বা সাতশ কোটি টকা হাতত পালে আমি কৰা কামবিলাক আৰু সাহসেৰে কৰিব পাৰো এই এটা নতুন কাম আমি

যিমান ছাব্বিশ হাজাৰ পেণ্ডিং আছে যিখিনি কিবা কাৰণত ডিচকুৱালিফাই হ'ল যে চৰকাৰী চাকৰি পালে কাৰণ তিনি পাৰ্চেণ্ট চাকৰিত কিছু ল'ৰাই চাকৰি বাকৰিও পাই যাব যিখিনি কোৱালিফাই হৈ থাকে এই ছাব্বিশ হাজাৰক আমি একেলগে দানী কাটি দিওঁ অহা বছৰ আমি আৰু এটা সিদ্ধান্ত লৈছো যে আঠ লাখ বাগিচাৰ শ্ৰমিক আছে শিক্ষাৰ কাৰণে বিনিয়োগ কৰিব পাৰে কি কৰিম কি নকৰিম এইটো অহা বছৰ বাজেটত আহিব কিন্তু তাৰ আমি ইতিমধ্যে পৰিকল্পনা কৰিছো যে আঠ লাখ বাগিচাৰ শ্ৰমিকক আমি একেলগে দিম আৰু নেক্সট তিনি বছৰ দি থাকিম যাতে যেতিয়ালৈকে লাইন এটা দৰিদ্ৰতাৰ কবলৰ পৰা তেওঁলোক মুক্ত হৈ ওলাই আহিব নোৱাৰে গতিকে আমাৰ হাতত বহুতবিলাক আমি স্কীম হাতত ৰাখিছোঁ আৰু এই স্কীম বিলাক হৈ থাকিব খালি কৰবাত ক'ৰবাত যেতিয়া মই আনিছো বুলি ক'বগৈ

বিৰোধী দলপতিগৰাকীয়ে নিজে জানে তেখেতৰ পিতৃ অসমৰ মুখ্যমন্ত্ৰী আছিল দীঘলীয়া ৰাজনৈতিক ইতিহাস বাগিচাৰ দৰমহা যে বাগিচাৰ মালিক কৰ্তৃপক্ষই নিৰ্ধাৰণ কৰে সেইটো আপোনাতকৈ ভালকৈ কোনেও নাজানে যেতিয়া কোনোবা মানুহৰ নিজৰ বুৰঞ্জীখন একেবাৰে কাম নকৰা বুৰঞ্জী তেতিয়া আপুনি বেলেগক কৈ থকাৰ কথা নাই

অন্তত এই প্রশ্নটো অখিল গগৈ কৰিছে মই বেয়া পোৱা নাই এই প্রশ্নটো কংগ্ৰেছে কৰিব নালাগে কাৰণ বাগিচাৰ মানুহৰ ভোটেৰে কংগ্ৰেছ জিকি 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 আপোনালোকে বাগিচাৰ কাৰণে কৰা ভাল কামৰ এটা উদাহৰণ দিয়ক এটা মাত্ৰ উদাহৰণ আইন আনি ব্ৰিটিছৰ পৰাধীনতা আইন আনিছে লেবাৰেক্টৰতে আদি কৰি তই ভাল অৰুণোদয় কোনে দিলে তাৰমানে বাগিচাৰ দৰমাহাতে আজি যে বাৰশ পঞ্চাশ টকা যেতিয়া মাহত দিলো সেইটোতো দৰমাহতে মোটামুটি এটা হিচাপত লৈ যাব আমি যি ইয়াত আলোচনা কৰি আছো মই শব্দটো মোটামুটি কৈছো গতিকে এইটো মই মুখৰ পৰা নোহোৱা কৰি দিম কিন্তু অখিল গগৈয়ে প্ৰশ্নটো কৰাত মই বেয়া পোৱা নাই